Hi guys, এতিয়া আমি ঘুরি ফুরিছো প্রফেসর কলোনির এয়া সাউক মোর ফ্রেন্ড আনাইনিয়া আর এয়া বটরটো বহুত বেয়া আর আমি বস্তু বিচারি ঘুরি আছো আমি বহুত বস্তু আনিলো দেখাই দে কি আনিলো এয়া ওকে দিস ইজ মানি প্ল্যান্ট এয়া মানি প্ল্যান্ট আনিছো মানে কি কয় তো টেবুল খন অলপ ডেকোরেশন করিবল ওকে ওকে বহুত ধুনীয়া বহুত জেগা আছে গ্রিনেৰিয়ে ভৰা হয় ইয়াতে মানে প্ৰফেসৰ বিলাক থাকে আৰু এয়া চাওক এইজোপা বগি যাম সি ইয়াৰ তাত লাগি আছে এয়া চাওক মই এটা সৰু জামু পালোঁ আৰু মই এতিয়া এইটো খাম এইটো হৰ্টিকালচাৰ ডিপাৰ্টমেণ্ট আৰু এইটো যে আমি এই থৈ আহিলোঁ এইটো প্লাণ্ট পেথলজি ডিপাৰ্টমেণ্ট আজি দেওবাৰ যে সেইকাৰণে চব বন্ধ হৈ আছে এইটো নতুন নতুনকৈ কিবা বনাই আছে যিটো আমি এতিয়ালৈকে গম নাপাওঁ এতিয়া আমি হোষ্টেলৰ অভিমুখে গৈ আছোঁ বেছি হাবিয়ে আছে আৰু হাবি গছ গছনি সেইকাৰণে বেছি হাবি হাবিয়ে লাগে এইজোপা বহুত পুৰণা গছ কিমান ডাঙৰ এইটো হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টটো আৰু এইটো নতুনকৈ কিবা এটা বনাই আছে এইটো এইটো হৰ্টিকালচাৰ ইয়াত পদুম ফুল ফুলি আছে দেই ৰ'ব দেখাম এয়া চাওক নৰ্থ ইষ্ট এগ্ৰিকালচাৰ টেকন'লজি এণ্টাৰপ্ৰিনাৰ্ছ হাব নীতি হাব এইটো কলেজ অফ হৰ্টিকালচাৰ বহুত ধুনীয়া ন চাওকচোন মজা এইখিনি হৈছে বটল ব্ৰাছ ৰেড কালাৰ ৰেড কালাৰ সেইটো আমাৰ হোষ্টেল এতিয়া আমি পাই গ'লো হোষ্টেল এয়া আমাৰ হোষ্টেল ছোৱালীবিলাকে যে বিপণী যাব ওলাইছে যদি দেওবাৰ যে সেয়াই হোষ্টেল ইলেভেন আৰু টুৱেলভ